হেল্ল' এভৰিৱান, ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু সকলো ভালে থকাটোৱে বিচাৰোঁ। আৰু আজি ৰাতিপুৱাই এফালে গাড়ী ধোৱাত লাগি গৈছে, ৰাতিকে পূৰা গাড়ীৰ ইঞ্জিন খুলি পূৰা চাফা কৰি আছে, কাৰণ আজি গাড়ী মটৰবিলাকৰ বিশেষ দিন। এই বিশেষ দিনটোতে যে গাড়ী মটৰবিলাক চাফা কৰি ৰাখিব লাগিব তেনে নহয়, আমি আমাৰ মৰমৰ গাড়ীখনক সদায়ে চাফ চিকুণকৈ ৰাখিব লাগে, তেতিয়াহে আমাৰ গাড়ীখনে আমাক মৰম কৰিব আৰু গাড়ীখনে আমাক লগ দিব, সোনকালে বেয়া নহয়। আৰু দাদায়ো দাদাৰ গাড়ীখন চাফা কৰি আছে। আৰু আমাৰ যেনেকৈ আমাৰ বাৰ্থডেটো আমাৰ কাৰণে বহুত বেছি স্পেচিয়েল হয়, ঠিক তেনেদৰে আজি গাড়ী মটৰবিলাকৰ কাৰণে বিশেষ দিনটো। আৰু সেইকাৰণে আমাৰ গাড়ীখনকো অলপ স্পেচিয়েল ফিল কৰাই দিয়া হৈছে, ধুনীয়াকৈ ধুই মেলি চাফা কৰি দিয়া হ'ল আৰু অকণমান সজাই দিয়া হ'ল। আৰু এইফালে মালা এডালো ধুনীয়াকৈ লগাই দিয়া হৈছে আৰু এইফালে ভিতৰখনো পূৰা চাফ চিকুণ কৰি ধুনীয়াকৈ চিকচিকিয়াই দিয়া হ'ল। দেখাম বাৰু গাড়ীখনৰ ভিতৰটো। আৰু এইফালে দেখিছেনে গাড়ীখনৰ ভিতৰটো পূৰা চিকচিকাই গ'ল, একদম চাফা কৰি দিয়া হ'ল। আৰু যে বিশ্বকৰ্মা বুলি যে গাড়ীখন ধোৱা হৈছে সেইটো নহয়, আমাৰ গাড়ীখন সদায় চাফ চিকুণকৈ ৰখা হয়, গতিকে বহুত ধুনীয়াকৈ চাফা কৰি ৰাখে, বহুত মৰমৰ হয় তাৰ গাড়ীখন আৰু অকণমানো ধূলি পৰিব নিদিয়ে। আপোনালোকক আগৰ ভিডিঅ'ত জনাইছোঁৱেই মই, আমাৰ ভৰিত লেতেৰা হৈ থাকিলে, চেণ্ডেল লেতেৰা হৈ থাকিলে আমাক উঠিব নিদিয়ে, আগৰ ভিডিঅ'ত কেইবাবাৰো জনাইছোঁ আপোনালোকক। একদম আজি ধুনীয়াকৈ চাফা কৰি দিয়া হৈ গ'ল। আৰু এইফালে আবায়ো আবাৰ ভগৱাইকখন ধুই ল'লে। আৰু এইফালে ভিতৰত বুট মগু এইবিলাক তিয়াই ৰখা হৈছে, কাৰণ খুৰীহঁতে চবেই কিবা খোৱাব লাগিব কিবা খোৱাব লাগিব কৈ আছিলে, সেইকাৰণে বুট নাৰিকল মগু তেনেকৈ খুৱাই দিয়া হ'ল তেওঁলোকক। আৰু এইটো টাইমত মই সদায় খাওঁৱেই বুট নাৰিকল মগু, তেনেকৈ খোৱা হৈয়ে আজি অলপ ফৰকেই তিয়াই দিয়া হ'ল, তেওঁলোকৰ কাৰণেও হৈ গ'ল আৰু আমিও চবেই খালোঁ। আৰু খীৰ বনোৱা হৈছিল, সেয়া খালি মই ভিডিঅ' ক্লিপটো ল'ব নহ'ল। আৰু তাৰপিছত আলহী আহিম বুলি ফোন কৰিলে আৰু পূৰা কামত লাগি গ'লোঁ, পাকঘৰৰ কামত, খানা বনোৱাত। ইমান গৰমত ভিডিঅ' কৰা নহ'ল। মামা মামীহঁত আহিছিল, মামা মামী আৰু মামাহঁতৰ ল'ৰাটো মুছাদ্দিক আৰু চাজু আহিছিল, আৰু এয়া তেওঁলোকক ভাত দিওঁতেহে অকণমান ভিডিঅ' কৰা হ'ল আৰু বহুত বেছি গৰমো আছিল। প্ৰথমত মামাহঁতক কিনি ল'লোঁ ভাত খাবলৈ আৰু তেওঁলোকে খাওঁতে ভিডিঅ' কৰা নহ'ল, তাৰপিছত আমি বহিছোঁ খাবলৈ। আপোনাক যেন যাবগে নাই, আপুনি দুখতে কৈছো আৰু পাছবেলা তেওঁলোক দাদাহঁতৰ ঘৰলৈ গ'ল, দাদাহঁতে চাহ খালে, চাহ খাই তেওঁলোক ঘৰলৈ গ'ল। আৰু আজি ভিডিঅ'টো মোৰ ইমানেই আছিল, বহুত বেছি দীঘল নহ'ল ভিডিঅ'টো, একেবাৰে সৰু ভিডিঅ' এটা লৈ আহিলোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ চাই ভাল পালে, যদি ভাল লাগিল চাই তেন্তে লাইক কমেণ্ট কৰিব, নতুনকৈ অহাসকল প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই, বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাই আছোঁ আপোনালোকক।